Merry Christmas. পোন প্ৰথমে সকলোলৈ মেৰি খ্ৰীষ্টমাছ। মই খ্ৰীষ্টমাছ চাব গৈ আছো। খ্ৰীষ্টমাছ চাবলৈ মানুহ কেনেকুৱা ওলাই আহিছে। গাইজ চাওক কিমান ভিৰ হৈ আছে, একদম দুৰ্গা পূজা নিচিনা। এইখন হৈছে চাৰ্চ। মোবাইলত ইমান ভাল নাদেখুৱা, কিন্তু ৰিয়েলত বহুত ধুনীয়া। More music on trendybeats.com. Oh,
More music on trendybeats.com. I want a lot for Christmas.